মাঝে আহা নে আজি প্রথম আহিছো আগত এবাৰ আহিছিল প্রথম বাৰ আহা কোন কোন হাত ডাঙা ফার্স্ট টাইম আৰু ঠিক আছে আগতে আহা কোন কোন যিবিলাকে প্ৰথমবাৰ আহিছে আকৌ আহিব মন আছে নে নাই ইয়াত আকৌ আহিবা ঠিক আছে ধন্যবাদ চিনি পাইছা নাই তোমালোকে কোন হয় সংগীত কোনে কোনে জানে ঠিক আছে আৰু কোনোবাই জানা আধুনিক গাবানে দেশপ্ৰেমমূলক মই আজি আপোনালোকৰ আগত দেশপ্ৰেমমূলক গীত এটি পৰিৱেশন কৰিম তৈলাচিত দেশৰে যদি ডেকা ল'ৰা তই কেনেকৈ আছ চাই জননীয়াই দশা তৈলাচিত দেশৰে যদি ডেকা ল'ৰা তই কেনেকৈ আছ চাই জননীয়াই দশা কুহি থেৰি কোনোৱে চোন শাৰীয়ে নগ'ল চকুৰ আগত পাই বনেৰ সতীত শেষ হ'ল দেশৰ বাবে ভবা সকল আজি কেনি গ'ল জয়াই অসম বুলি চিঞৰোতে গ'ল জয়াই অসম বুলি চিঞৰোতে গ'ল সকল শ্বহীদে কি পালে প্ৰতিদান অসমতে অসমীয়াৰ হ'ল অপমান লংকালৈ যোৱাসকলে ল'লে ৰাৱনাম লংকালৈ যোৱাসকলে ল'লে ৰাৱনাম মোৰ নাম শ্ৰীমতী বাৰ্বী বৰা মই ঢেকিয়ালা দেৰশ নিম্ন বুনিয়াদী বিদ্যালয় চতুৰ্থমান শ্ৰেণীৰ ছাত্ৰী আজি উপস্থিত স্বাস্থ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াদেৱ আৰু খুমটাই সমষ্টিৰ বিধায়ক মাননীয় শ্ৰীযুন মৃণাল শইকীয়া ডাঙৰীয়াদেৱ আৰু সমবেত সুধি সমাজ সেই সুধি সমাজ যিটো দিনত এখন দেশত স্বাধীনতা লাভ কৰে সেই দিনটোৱেই সেইখন দেশৰ স্বাধীনতা দিৱস ভাৰতৰ আমাৰ ভাৰতবৰ্ষ 1947 চনৰ 15 আগষ্ট তাৰিখে স্বাধীনতা লাভ কৰে তেতিয়াৰে পৰা 15 আগষ্ট
15 আগস্ট দিনটো স্বাধীনতা দিবস হিচাপে পালন কৰি আহিছে শহীদ কুখল কৰৰ নাম কিমানে শুনিছা কিতাপত শুনিছা ৰেডিঅ'ত শুনিছা মানুহে কওঁতে শুনিছা কিমানে শুনিছা মহাত্মা গান্ধীৰ কথা কিমানে শুনিছা শুনিছা মহাত্মা গান্ধীৰ কথা চবে শুনিছা সকলো শুনা নাই সকলো হাত দঙা নাই যে কিয় কোনোবা কোনোবাই নুশুনিব পাৰে ইয়াতে নুশুনিলে কিয় হাত আচ্ছা আমাৰ দেশ কোনদিনাখন স্বাধীন হৈছিলে আজি আমাৰ কিমান বৰ্ষ হ'ল স্বাধীনতা আমাৰ দেশৰ এতিয়া প্ৰধানমন্ত্ৰীৰ নাম কি পুৰা নাম মনত আছে আৰু আৰু স্কুলত কি কি কৰা খেলা ধূলা হয়নে নহয় জোৱানৰ মৃত্যু হ'ল কাৰ জীৱন যৌৱন গ'ল সেই মৃত্যু অপৰাজে তেনে মৃতক নহ'লো মই কিয় কত জোৱানৰ মৃত্যু হ'ল কাৰ জীৱন যৌৱন গ'ল সেই মৃত্যু লাগে চিৰজাৰত বাহিনী আজি কামে সীমান্ত দেখিলো দেখি শত্ৰুৰ বহুত চিনিলো আৰু মৃত মৌন সত জোৱানলে মোৰ অশ্ৰু অঞ্জলি যাচিলো কত জোৱানৰ মৃত্যু হ'ল কাৰ জীৱন যৌৱন গ'ল সেই মৃত্যু অপৰাজে তেনে মৃতক নহ'লো মই কিয় কত জোৱানৰ মৃত্যু হ'ল কত পিতৃ পুত্ৰ হাৰা হ'ল কোন মাতৃৰ বুকু সুদা হ'ল ৰঙা সেন্দুৰ কাৰ মোচা গ'ল কাৰ বাসনা অপূৰ্ণ ৰ'ল আজি কামে সীমান্ত দেখিলো দেখি শত্ৰুৰ বহুত চিনিলো আৰু মৃত মৌন সত জোৱানৰে মোৰ অশ্ৰু অঞ্জলি যাচিলো কত জোৱানৰ মৃত্যু হ'ল কাৰ জীৱন যৌৱন গ'ল সেই মৃত্যু অপৰাজে তেনে মৃতক নহ'লো মই কিয় কত জোৱানৰ মৃত্যু হ'ল কাৰ জীৱন যৌৱন গ'ল সেই মৃত্যু অপৰাজে তেনে মৃতক নহ'লো মই কিয় কত জোৱানৰ মৃত্যু হ'ল কাৰ্গিলৰ শ্বহীদত কোন শ্বহীদ হৈছিলে গোলাঘাটৰ কাৰ্গিলৰ যুদ্ধত কোন শ্বহীদ হৈছিল গোলাঘাটৰ কিমানে ইয়াতে জিন্তু গগৈ নাম কিমানে শুনিছা নুশুনিলে নাই শুনিলে যিগৰাকীয়ে জানে সেইগৰাকীয়ে খালি হাত দাঙিবা স্বাধীনতা সংগ্ৰামত গোলাঘাট জিলাৰ কিমান গৰাকী শ্বহীদ হৈছিলে নাম মনত আছে শ্বহীদ কুশল কোঁৱৰ কমলা মিৰি নাম শুনিছানে নাই কেইগৰাকী অহাবাৰ মই কুইজটো দিম হ'ব তাৰিকী দাস বিজু বৈষ্ণৱ বিজু বৈষ্ণৱ
গোলাঘাটৰে বহুত শহীদ হৈছিল আৰু গোলাঘাটৰ প্ৰখ্যাত স্বাধীনতা সেনানী কোন কোন আছিল শংকৰ বৰুৱা নাম শুনিছানে নাই তোমালোকে গোলাঘাট জিলাৰ ওপৰত এইবাৰ যেতিয়া মই পিছৰ বাৰ আহিম কেতিয়াবা তোমালোকক লগ পাম গোলাঘাট জিলাৰ ওপৰত তোমালোকে ভাল কৰি বুজিবা কাৰণ গোলাঘাট জিলাতে আমাৰ ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ বহুত গুৰুত্বপূৰ্ণ ঘটনা গোলাঘাটত হৈছিল সবচেয়ে ভাল ভূপেন হাজৰিকা কোনটো গান ভাল লাগে মেঘে গিৰ গিৰ কৰে মনত থাকিবনে মানুহৰ মানুহৰ মানুহে মানুহৰ অ মানুহে মানুহৰ বাবে অসমৰ আমাৰ তোমালোকৰ দৰে ছোৱালী এজনী বিশ্ব জয় কৰি আহিলে নাম কি হিমা দাস সবৰ মনত আছে হিমা দাস আহিলে কথা পাতিব ইচ্ছা আছে সবৰে লগ পাব ইচ্ছা আছে নহয় তোমালোকৰ স্কুলত যোগা বা তোমালোকে যোগ শিকিছা নাই শিকিছা যোগ শিকিছা ক'ত শিকিছা পেইণ্ট আৰ্ট কোনে কোনে ছবি আঁকিব জানে শিকিছা নে ঘৰতে শিকিছা
I'm going to go to the hospital.